দেখোনে ভোগদৈ নজনাকৈ পাৰ হৈ আহি নৈ পলসুৱা মাটিত বালিহাঁহ এজাক ৰৈ আছেহি। মাতত সিহঁতৰ সূৰ্যাস্তৰ হাত, উজান নাৱৰ পালত বুৰ দিলে বেলি। এনেকুৱা এটা গোমা বেলি আমি দূৰত বহি খেলি আছো সাঁথৰ ভঙাৰ খেল। দৈৱবিপাক বুকুৰ খেল টানি লিখিছোঁ কবিতা। বালিহাঁহজাক উৰি যাব, উৰি যাব পলসুৱা মাটিত এৰি থৈ কোমল ছাঁ। কবিৰ সমৰ্পিত জীৱন হাহাকাৰ কৰি তোলা শূন্যতা, সেয়া আমাৰ চেনেহৰ হিৰুদাৰ কবিতাৰ সোণসেৰীয়া কাব্যিক কথা। প্ৰিয় দৰ্শক, সখীমানৰ সন্ধানত অনুষ্ঠানলৈ আজি আমি এনে এটি পোহৰ দিয়া বেলিক আমন্ত্ৰণ কৰি আনিছোঁ, যাৰ অনন্য অভিনয় প্ৰতিভাই দশক দশক ধৰি প্ৰত্যেকগৰাকী অসমীয়াৰ মন আত্মাক পোহৰাই ৰাখিছে। আজলি নৱ, ককাদেউতা, নাতি আৰু হাতী, ঘৰ সংসাৰ, জীৱন সুৰভি, শকুন্তলা আৰু শংকৰ যোচেফ আলী, বহাগৰ দুপৰীয়া, কাদম্বৰী, আই মোৰ জনমে জনমে আদি কালজয়ী চলচ্চিত্ৰকে ধৰি এশৰো অধিক বোলছবিত অভিনয় কৰা এইগৰাকী পৰমপূজ্য অসম সন্তান হ'ল আমাৰ সকলোৰে চেনেহৰ শ্ৰদ্ধাৰ বিশিষ্ট অভিনেতা নিপুণ গোস্বামী। ছাৰ, সখীমানৰ সন্ধানত অনুষ্ঠানলৈ আপোনাক হাৰ্দিক স্বাগতম। ধন্যবাদ। হয় ছাৰ, আমি আজি কম সময়ৰ ভিতৰতে আপোনাৰ জীৱনৰ বহু কথাই জানিবলৈ চেষ্টা কৰিম। বহু কথাই আমি জানো, কাৰণ আপুনি আমাৰ অসমীয়াৰ এগৰাকী সুসন্তান আৰু আমাৰ অসমৰ আপুনি সম্পদ। আমি আপোনাক বহুত মৰম আৰু শ্ৰদ্ধা কৰোঁ ছাৰ। হয়, গতিকে ছাৰ, আপোনাৰ জন্মভূমিৰ পৰা আমি আৰম্ভ কৰোঁ। আপোনাৰ জন্ম কোন ঠাইত হৈছিল ছাৰ? মোৰ জন্ম তেজপুৰত হৈছিলে। হয়, কলিবাৰী নামৰ ঠাইডোখৰত, তেজপুৰ টাউনতে। তাৰপিছত ছাৰ, আপোনাৰ প্ৰাথমিক শিক্ষা কেনেধৰণে আগবাঢ়িলে? প্ৰাথমিক শিক্ষা মই প্ৰথম স্কুললৈ গৈছিলোঁ, আমাৰ কলিবাৰী নিম্ন বুনিয়াদী স্কুল এখন আছিলে, তাতে মই পঢ়া নামটো লগালোঁ। আৰু আমাৰ সময়ত ইণ্টাৰেষ্টিং কি, পাঁচ বছৰ নোহোৱালৈকে আমাক ভৰ্তি হ'ব নিদিয়ে। পাঁচ বছৰত মই সেই স্কুলখনত নাম লিখালোঁ। তাৰপৰা তাত পঢ়ি পঢ়ি তৃতীয় শ্ৰেণী পালোঁ, যেতিয়া পালোঁ তাত পৰীক্ষা দি পাছ কৰাৰ পিছত মই চতুৰ্থ শ্ৰেণীত উঠিলোঁ। তাৰপৰা গভৰ্ণমেণ্ট হাইস্কুললৈ গ'লোঁ, তেজপুৰ গভৰ্ণমেণ্ট হাইস্কুল। তাৰপৰাই মোৰ মেট্ৰিকলৈকে তাতে পঢ়িলোঁ, তাৰপৰা মেট্ৰিক দিলোঁ। মেট্ৰিক পৰীক্ষাত পাছ কৰি মই দৰং কলেজত নাম লগালোঁ, আৰ্টছত। দৰং কলেজত নাম লগাই তাৰপৰা পৰীক্ষা ৰিজাল্ট দিয়াৰ আগতে মই পুনালৈ গ'লোঁ। পুনাত মানে আমাৰ ফিল্ম এণ্ড টেলিভিশ্যন ইনষ্টিটিউট এটা আছে ভাৰতৰ, চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ, তাত মই অভিনয় শিক্ষাৰ কাৰণে নামভৰ্তি কৰিলোঁ। ইণ্টাৰভিউ দিব লগা হৈছিল, ইণ্টাৰভিউ দি মই পাছ কৰিলোঁ। পাছ কৰাৰ পিছত তাত মই অভিনয় শিক্ষা গ্ৰহণ কৰিলোঁ। তাৰপিছৰ পৰা আৰু মোৰ যেতিয়া হেৰি শেষ হ'ল, পাঠ্যক্ৰম শেষ হ'ল, তেতিয়া প্ৰথম ছবি মই সংগ্ৰাম নামৰ এখন ছবিৰে জীৱনটো আৰম্ভ কৰিলোঁ। প্ৰথম ছবি মোৰ পিয়লি ফুকন, পিয়লি ফুকন, যেতিয়া আপুনি সৰু আছিলে। এতিয়া মই কিমান, আঠ আঠ বছৰমান হ'ব নেকি? হয়। আৰু সেই কথা ছবিখনত আপোনাৰ শ্ৰদ্ধাৰ পিতৃয়ে হয় হৈছিলে। হয় ছাৰ, আমি সেইখিনি, হয় সেইখিনি কথালৈ আমি যাম বাৰু ছাৰ। আমি এই মুহূৰ্তত পটককৈ আমি আপোনাৰ মা দেউতা, শ্ৰদ্ধাৰ মা দেউতা, তেখেতৰ, তেখেতসকলৰ নামটো আমি জানি লওঁ। মোৰ দেউতাৰ নাম প্ৰয়াত চন্দ্ৰধৰ গোস্বামী। হয়। মাৰ নাম প্ৰয়াত নিৰুপমা গোস্বামী। হয়। আমি দুটি সন্তান, মই আৰু মোৰ এজনী ভনী আছে, নয়নী। হয় হয়। তাইক বিয়া দিলোঁ, বিয়া দি তাই এতিয়া ডুমডুমৰ ফালে থাকে। টি গাৰ্ডনত তেওঁৰ পুতেক মেনেজাৰ, ফেক্টৰী মেনেজাৰ, তেওঁৰ লগতে তেওঁ থাকে। তেওঁৰো স্বামী হেৰুৱালে, তেওঁৰ লগতে তেওঁ থাকে। আমি আপোনাৰ শ্ৰদ্ধাৰ পিতৃ মাতৃ, স্বৰ্গগামী পিতৃ মাতৃকো আমি নিউজ হেল্থ প্লাছৰ তৰফৰ পৰা আমি প্ৰণাম জনাইছোঁ। তেখেতসকলৰ আত্মা জ্যোতি আছে, শান্তিৰে থাকক ছাৰ। হয় ছাৰ, আমাৰ এই মুহূৰ্তত আমি এটা প্ৰশ্ন মোৰ মনলৈ আহিল, প্ৰশ্নটো সুধি দিলে আমাৰ দৰ্শকসকলেও ভাল পাব, দৰ্শকসকলেও হয়তো জানিবলৈ মন কৰিব ছাৰ। আপোনাৰ মেট্ৰিকত আপুনি কি ডিভিজন পাইছিল? সংস্কৃতত আপুনি লেটাৰ মাৰ্ক পাই পেলাই আপুনি পাছ কৰিছিলে। হয় ছাৰ, আমাৰ দৰ্শকসকলে সেই কথাটো হয়তো জানিবলৈ উৎসুক হৈ আছিলে, গতিকে ছাৰ কথাটো আমিও জানিলোঁ। ছাৰ, সংস্কৃত বিষয়টো আপুনি ভাল পাইছিল তেতিয়া? সময়টো খুব ভাল লাগিছিল, মোৰ মানে ঘৰুৱা শিক্ষক এজন আছিলে, বঙলী ভদ্ৰলো, সংস্কৃত শিকাইছিলে, শিকাৰ কাৰণে বোধ কৰোঁ মই বহুত নম্বৰ পালোঁ। হয় হয় ছাৰ,
হয়। তাৰপিছত স্যার আপোনাৰ এই অভিনয়ৰ প্ৰতি যিটো আপোনাৰ অনুৰাগ, সেই অনুৰাগটো কেতিয়াৰ পৰা আপোনাৰ আহিছিল? মানে আপুনি সৰুতেও জ্ঞান হোৱাৰ পৰা, কাৰণ মোৰ দেউতা এজন খুব ভাল অভিনেতা আছিল, উচ্চ খাপৰ অভিনেতা। হয় হয়, মোৰ মা খুব ভাল গায়িকা আছিল, থিয়েটাৰ বজাইছিল, ভায়লিন বজাইছিল। হয়, এটা সাংস্কৃতিক পৰিৱেশ আমাৰ মুখৰ মাজত আছে। আপোনাৰ আপোনাৰ খুৰা, তেখেতসকলো অভিনয়ৰ লগতে জড়িত আছিল। প্ৰাণ কুলেন্দ্ৰ গোস্বামী দুয়ো অভিনয় খুব ভাল অভিনয় কৰিছিলে। কুলেন্দ্ৰ গোস্বামী হিৰো আছিল ছবিত, আৰু মোৰ খুৰা দুৰ্গাধৰ গোস্বামী পিয়লি ফুলৰ চাহাব ৰোল থাকে। তেনেকে তেনেকে সেই পৰিৱেশত মই ডাঙৰ হ'ব কাৰণে মানে অৱচেতন মনত মই অভিনয়ৰ প্ৰতি আকৃষ্ট হ'লোঁ, আৰু আকৃষ্ট হোৱাৰ ফলতে মোৰ ইচ্ছা কৰিলোঁ যে মই অভিনয় কৰিম। আৰু সেইকাৰণে প্ৰাইমেৰী স্কুলত থাকোঁতে মই প্ৰথম লাচিত বৰফুকন নাটকখনত অভিনয় কৰিছিলোঁ। অভিনয় কৰিছিলে, হয়। আপোনাৰ প্ৰথম অভিনয় তেতিয়া লাচিত বৰফুকন নাটক নাটক হয়। তাৰপিছত ছাৰ আপুনি স্কুল পৰ্যায়তো কেনেধৰণৰ অভিনয়ৰ লগত জড়িত হৈ থাকিলে? অভিনয় মই স্কুলত ওৱান এক প্লে কম্পিটিশ্যনত জইন কৰিলোঁ, বেষ্ট এক্টৰ হৈছিলোঁ, দৰং কলেজত বেষ্ট এক্টৰ হ'লোঁ, মিউজিক ছেক্ৰেটৰী আছিলোঁ, তাত এখন নাটক কৰিছিলোঁ ভিউ ফ্ৰম দ্য ব্ৰিজ বুলি। মই তেতিয়া কলিকতা পাছ কৰি কলিকতাত আছোঁ, কলিকতাৰ পৰা মই মাতি আনিছিলে। তাতে ডক্টৰ মোৰ শ্ৰদ্ধাৰ বাইদেউ লক্ষী গোস্বামী আছিলে মোৰ হিৰোইন, তেনেকৈ তেনেকৈ অভিনয় কৰিছিলোঁ। বহুত নাটকত মই অভিনয় কৰোঁ, দৰং কলেজত থাকোঁতে মই কেইবাখনো নাটকত অভিনয় কৰিছিলোঁ। তাতে দিলীপ শইকীয়া বুলি এজন মোৰ বন্ধু, বিশিষ্ট বন্ধু, তেওঁৰ এখন নাটকত কৰিলোঁ। সৰস্বতী পূজাত আমি নাটক কৰোঁ, তেনেকৈ তেনেকৈ নাটকৰ প্ৰতি স্পৃহা বাঢ়ে। তাৰপিছত আমি এটা সংগঠন কৰিলোঁ, সংগীত নাটক একাডেমী, সংগীত নাটক বুলি এটা হেৰি নাট্যগোষ্ঠী আৰম্ভ কৰিলোঁ। তাত আমাৰ কেইবাজনো ল'ৰা লগ হৈ পেলাই কৰিছিলোঁ। আপুনি পুনেত মানে অভিনয়ৰ পাঠ্যক্ৰম কৰিবলৈ যোৱাৰ আগৰ ঘটনা নেকি? আগৰ ঘটনা, মোৰ লগত কেইবাজনো আছিল, তাৰ ভিতৰত কেইবাগৰাকী ঢুকাল মোৰ বিশিষ্ট বন্ধু আছিলে, আমি মই প্ৰণৱ সিনহা বুলি এগৰাকী আছিল, তেখেত ঢুকাল, সত্যৰঞ্জন কলিতা বুলি এজন আছিল, তাৰ ঢুকাল, প্ৰফুল্ল বৰা আছিলে ঢুকাল। আৰু আমাৰ নাটকত সংগীত নাটকসমূহৰ আমাৰ অনুষ্ঠানটোৰ লগত বহু অসমৰ শিল্পী জড়িত হৈ আছিলে। প্ৰয়াত নীৰেণ বৰুৱা আছিলে, প্ৰয়াত বিজু ফুকন আছিলে, ৰুণু দেৱী আছিলে, তেনেকৈ তেনেকৈ বহুত শিল্পী আমাৰ লগত অভিনয় কৰিছে, দীনেশ দাস, আমি একেলগে ঢেৰ নাটক কৰিলোঁ।